Dr. Manik Sahai Hobo Tripura Poroboti Mukimontri, Anustanik Babe Kukona, Bizipi Hirkona Tritor, Ditio Barababe Tripura Mukimontri Hobo Manik Saha, Mukimontri Hisabe, Manik Sahar Nam Prosta Prole Kendiomontri, Protima Pomike, Dilip Unustito Hirkona Tritor, Boytokor Pisote Kukona Kurahol, Manik Sahar Nam, Tripura Poroboti Mukimontri Hisabe, Sorsola Hisil Protima Pomikor Nam, Duizone Mukimontri Potter, Davidar Huat, Dilip Unustito Huaboytokot, Mukimontri Babe Posondo Kore Manik Saha. 8 মার্চত প্রধানমন্ত্রীৰ উপস্থিতিত আগৰতলাত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্রী ৰূপে শপথ ল'ব মানিক সহায় আৰু জল্পনা কল্পনাৰ ওৰ পৰিছে অবহেষত ডক্টৰ মানিক সহায় হ'ব ত্ৰিপুৰাৰ পৰৱৰ্তী মুখ্যমন্ত্রী আনুষ্ঠানিকভাৱে ঘোষণা বিজেপিৰ শীৰ্ষ নেতৃত্বৰ দ্বিতীয়বাৰৰ বাবে ত্ৰিপুৰাৰ মুখ্যমন্ত্রী হ'ব মানিক সহায় মুখ্যমন্ত্রী হিচাপে মানিক সহায়ৰ নাম প্ৰস্তাৱ কৰিলে কেন্দ্ৰীয় মন্ত্রী প্ৰতিমা ভূমিকে দিল্লীত অনুষ্ঠিত শীৰ্ষ নেতৃত্বৰ বৈঠকৰ পিছতে ঘোষণা কৰা হ'ল মানিক সহায়ৰ নাম ত্ৰিপুৰাৰ পৰৱৰ্তী মুখ্যমন্ত্রী হিচাপে সৰসলা আহিছিল প্ৰতিমা ভূমিকৰ নাম দুইজনে মুখ্যমন্ত্রী পদৰ দাবীদাৰ হোৱাত দিল্লীত অনুষ্ঠিত হোৱা বৈঠকত মুখ্যমন্ত্রীৰ বাবে পছন্দ কৰে মানিক সহায় 8 মাৰ্চত প্ৰধানমন্ত্রীৰ উপস্থিতিত আগৰতলাত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্রী ৰূপে শপথ ল'ব মানিক সহায় উত্তৰপূৰ দুদিনীয়া ভ্ৰমণ সূচীৰে মঙলবাৰে আহিব প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী মঙলবাৰে পুৱা 10 বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হ'ব প্ৰধানমন্ত্রী বৰঝাৰৰ পৰা নাগালেণ্ড মেঘালয়লৈ ৰাওনা হ'ব মোদী দুইখন ৰাজ্যত নতুন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'ব প্ৰধানমন্ত্রী মোদীয়ে তাৰ পিছতে সন্ধিয়া 5 বজাত গুৱাহাটীলৈ উভতিব প্ৰধানমন্ত্রী প্ৰথমবাৰলৈ গুৱাহাটীত ৰাজ্যিক কেবিনেট মন্ত্ৰীৰে বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্রী গৰাকী সন্ধিয়া 6:30 বজাত মুখ্যমন্ত্রী আৰু কেবিনেট মন্ত্ৰীৰে অনুষ্ঠিত হ'ব প্ৰধানমন্ত্রীৰ বৈঠক গুৱাহাটীৰ ৰাজ্যিক অতিথিশালাত নিশাটো কটাব প্ৰধানমন্ত্রী মোদীয়ে তাৰ পিছতে বুধবাৰে প্ৰধানমন্ত্রী ৰাওনা হ'ব ত্ৰিপুৰালৈ ত্ৰিপুৰা চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত ভাগ ল'ব প্ৰধানমন্ত্রী মোদীয়ে কেবিনেট বৈঠকৰ পিছতে এই মন্তব্য মন্ত্রী কেশৱ মহন্তৰ বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হ'ব আৰু তাৰ প্ৰায় পুনে পুনে তেখেত মেঘালয়ৰ নতুন চৰকাৰ গঠনৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব আৰু মেঘালয়ৰ শ্বিলঙৰ প্ৰায় তেখেত পুনে পুনে কহিমালৈ যাব আৰু নাগালেণ্ডতো নতুন চৰকাৰ গঠনৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব আৰু কহিমাৰ পৰা আহি সন্ধ্যা 5 বজাত পুনৰ গুৱাহাটীত উপস্থিত হ'ব আৰু গুৱাহাটীত উপস্থিত হৈ তেখেত ৰাজ্যিক অতিথিশালাত এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব অসম চৰকাৰৰ কেবিনেটৰ সমূহ সদস্যৰ লগত অহাকালিলৈ মাননীয় প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰি পৰ্যালোচনা কৰিব আৰু অহা পৰহিলে 8 মাৰ্চ তাৰিখে তেখেত পুনৰ ৰাতিপুৱা আগৰতলালৈ যাব আৰু আগৰতলাত নতুনকৈ গঠন হ'ব লগা চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত থাকি তাৰ পৰা তেখেত পুনৰ নতুন দিল্লীলৈ উভতি যাব গুৱাহাটীত তেখেত এনিশা কটাব আৰু নিশা 6:45 বজাৰ পৰা অহা কাইলৈ কেবিনেটৰ লগত তেখেত কেবিনেট বৈঠকত উপস্থিত থাকিব এআইডিএফৰে মিত্ৰতা নকৰিলে কংগ্ৰেছে 2024ত শূন্যক আকোৱালি ল'ব লাগিব বুলি বিধায়ক শ্ৰীমান আলী আহমেদে ভৱিষ্যৎবাণী কৰাৰ পিছত সোমবাৰে উভতি ৰহিলে কংগ্ৰেছে বিধায়ক আব্দুল ৰচিদ মণ্ডলে কিন্তু বিজেপিৰ বিধায়ক দিগন্ত কলিতাই কংগ্ৰেছ এআইডিএফৰ মিত্ৰতা 2024ত হ'বই বুলি দাবী কৰিলে কংগ্ৰেছ আৰু এআইডিএফ মাজত মিত্ৰতা এই শব্দ তিনিটা একেলগে এদিন বা দুদিন উচ্চাৰিত নহ'ব পাৰে কিন্তু 3 নম্বৰৰ দিনটোত উচ্চাৰণ হোৱাটো নিশ্চিত দেওবাৰে এই প্ৰসংগত উঠালে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদে শ্বেৰমানে ক'লে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে কংগ্ৰেছে তুচ্ছতা চিহ্ন কৰি থাকিলে এআইডিএফে নগাঁও কলিয়াবৰ মঙলদৈত প্ৰাৰ্থিত্ব দি দিব আৰু যি ধৰণে তুচ্ছতাচ্ছিল্য কৰি আছে ইউডিএফক আজমল চাহাবক যি ধৰণে তুচ্ছতাচ্ছিল্য কৰি আছে পাৰ্লিয়ামেণ্ট ইলেকশ্যনত তেওঁলোকে ফল পাব নগাঁও হাৰিব কলিয়াবৰ হাৰিব বৰপেটা হাৰিব এইবিলাক জিৰো ইয়াৰ পিছত সোমবাৰে শ্বেৰমানক উভতি ধৰিলে কংগ্ৰেছী বিধায়ক আব্দুল ৰচিদ মণ্ডলে ৰচিদ মণ্ডলে ক'লে শ্বেৰমানে দল বিৰোধী কাম কৰাৰ বাবে নিলম্বিত হৈছে তেওঁ কংগ্ৰেছৰ কথা ভাবিব নালাগে ক'ত জিকিম ক'ত হাৰিম এইটো শ্বেৰমান আলী ডাঙৰীয়াৰ কংগ্ৰেছৰ ভাল চিন্তা এইকাৰণেই কৰিব নালাগে
তেওঁ আমাৰ শুভাকাংক্ষী সকলে তেওঁক দলে নিলম্বন নকৰিলেহেঁতেন যে তেওঁৰ নীতি আদৰ্শৰ লগত কংগ্ৰেছৰ নীতি আদৰ্শৰ অমিল থকাৰ কাৰণে কংগ্ৰেছৰ সংবিধান বহিৰ্ভূত বা কংগ্ৰেছৰ নীতিৰ বিৰুদ্ধে তেওঁ কাম কৰাৰ কাৰণে বা কথা কোৱাৰ কাৰণে আজি কংগ্ৰেছ দলে এনেকুৱা চৰম সিদ্ধান্ত লৈছে। আজমলৰ এ আই ডি এফৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা নহয় বুলি দাবী তুলি এইবাৰ ৰচিত মণ্ডলে সংবাদ মাধ্যমকহে জগৰীয়া কৰিলে। এনেকুৱা লাগিছে যে বিজেপিয়ে আপোনালোকে এই দায়িত্বটো অসমৰ গোটেই মিডিয়াক এই দায়িত্বটো দিছে যে আপোনালোকে কংগ্ৰেছ এই যে মিত্ৰতা এই কথাটো আপোনালোকে প্ৰচাৰ কৰি থাকক, ইয়াৰ পৰা ইনচেনটিভ পায় নেকি আপোনালোকে? ইফালে শাসকীয় বিজেপিৰ বিধায়ক দিগন্ত কলিতাই দাবী কৰিলে যে 2024ত কংগ্ৰেছ এ আই ডি এফৰ মিত্ৰতা হ'বই হ'ব। যদি এ ইউ ডি এফৰ লগত কংগ্ৰেছৰ মিত্ৰতা নহয়, আমি ধৰি ল'লোঁ নহয়, তেওঁলোকে ইমান কিয় বৈঠক কৰি থাকে? কিন্তু বাস্তৱত এ ইউ ডি এফ আৰু কংগ্ৰেছ আকৌ মিত্ৰতা হ'ব 2024ত, আপোনালোকে দেখিব। উল্লেখযোগ্য, দেওবাৰে কংগ্ৰেছী বিধায়িকা শিৱামণি বৰাই এ আই ডি এফে পিছফালৰ পৰা আৰু বিজেপিয়ে আগফালৰ পৰা আক্ৰমণ কৰে বুলি দাবী তুলিছিল। ইউ ডি এফৰ লগত সম্পৰ্ক কৰাতকৈ আমি বিজেপিৰ লগত ডাইৰেক্ট কৰাই ভাল। ইউ ডি এফে আমাক পিছফালৰ পৰা মাৰে, বিজেপিয়ে আগফালৰ পৰা মাৰিব। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ চলিব, উচ্ছেদক লৈ কোনো কম্প্ৰমাইজ কৰা নহ'ব। বাক্সা জিলাৰ তামোলপুৰত উপস্থিত হৈ এই মন্তব্য কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। ৰাজ্যত উচ্ছেদ অভিযান চলিবই, মন্তব্য বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। উচ্ছেদ অভিযানটো চলিব, ফৰেষ্টৰ মাটি যিয়ে দখল কৰিছে গতিকে তাত উচ্ছেদ অভিযান চলিব। গ্লোবেল ৱাৰ্মিং ৰোধৰ বাবে পৰিৱেশ সজাগতা বিষয়ত গুৰুত্ব দি বন মন্ত্ৰীয়ে ক'লে উচ্ছেদ হোৱা ঠাইত গছপুলি ৰোপণ কৰা হ'ব। সেইটোত কোনো কম্প্ৰমাইজ নাই, কাৰণ আজি গোটেই পৃথিৱীখনত গ্ল'বেল ৱাৰ্মিং বা ক্লাইমেট চেঞ্জৰ এটা ডাঙৰ সমস্যাৰূপে পৰিগণিত হৈছে। আৰু অসমৰ আমাৰ গ্ৰীণ কভাৰেজ আমাৰ বাজেটত মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱাবাৰ বাজেটত এইটো কথা ঘোষণা কৰিছে যে 2% আমাৰ গ্ৰীণ কভাৰেজ হ'ব লাগিব। গতিকে আমি যিখিনি মাটি উচ্ছেদ কৰিম তাত আমি গছ নতুনকৈ গছ লগাম। বাক্সা জিলাৰ তামোলপুৰৰ হাঁহকাটাত পাগলাদিয়াৰ নিৰ্মীয়মান মথাউৰি পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে কয় উচ্ছেদিত লোকৰ বেছিভাগৰে মাটি আছে। অলপতে লাওখোৱা অভয়াৰণ্যত উচ্ছেদ হোৱা ঠাইৰ মানুহখিনিৰ বেছিভাগৰে মাটি আছে, কিন্তু তেওঁলোকে এইখিনি মাটি দখল কৰি খেতি কৰি আছিল, গতিকে এইসকল মানুহে সংস্থাপন নাপায়। কিন্তু যিসকল লোকৰ মাটি নাই বা কতো ঘৰ নাই এই ক্ষেত্ৰত চৰকাৰে বিবেচনা কৰিব। আমাৰ লাওখোৱা অভয়াৰণ্যত মানে আমাৰ উচ্ছেদ হৈছে, তাত বেছিভাগ মানুহৰে মাটি আছে, নিজৰ ঘৰ আছে তাৰে ওচৰতে, কিন্তু তেওঁলোকে আহি পেলাই তাত মাটিখিনি দখল কৰি বহি আছে, বহি পেলাই খেতি কৰি আছে। গতিকে সেইকাৰণে সেইসকল মানুহৰ ঘৰ বা মাটি নাপায়, কিন্তু যিসকল উচ্ছেদিত মানুহৰ ক'তো মাটি নাই বা ক'তো ঘৰ নাই তেওঁলোকৰ কথাটো চৰকাৰে বিবেচনা কৰিব। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰীগৰাকীয়ে সোমবাৰে তামোলপুৰৰ হাঁহকাটাত পাগলাদিয়া নৈৰ নিৰ্মীয়মান কেইবা কোটি টকীয়া 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথৰী নিৰ্মাণ কাৰ্যৰ বুজ লয়। মুছলপুৰৰ পৰা মনোহৰ আমাকী ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱৰ নিশাৰ ৰাজপথত সুৰক্ষিত নহয় মহিলা, মেজিকৰ পৰা চালকে গতিয়াই পেলাই দিলে নাৰ্ছক। নিশাৰ কৰ্তব্যৰ বাবে অকলশৰে অভয়পুৰীৰ পৰা বঙাইগাঁও অসামৰিক চিকিৎসালয়ত আহিছিল নাৰ্ছগৰাকী। মেজিকৰ পৰা গতিয়াই পেলালে নাৰ্ছক, কৰ্তব্যৰ পৰা আহি থাকোঁতেই নাৰ্ছক আক্ৰমণ। ঘটনাটি সংঘটিত হৈছে বঙাইগাঁৱত। নিশা ডিউটিৰ বাবে বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ আহি আছিল আজেদা খানম নামৰ নাৰ্ছগৰাকী। এখন মেজিকত আহি থকা অৱস্থাত হঠাৎ নাৰ্ছগৰাকীক পিছফালৰ পৰা আক্ৰমণ কৰে মেজিক চালকে। তাৰ পিছতেই মেজিকৰ পৰা গতিয়াই দিয়ে আজেদা খানমক। মানুহখিনিতে মোক ঢেকে দৰ্জাখন গুলি ঢেকে পেলাই দিল, গাড়ীত কোনো নাছিল, কালাৰটো ৰঙা ৰঙা নিচিনা,
ঘটনাৰ তদ ধৰিব নোৱাৰি নাৰ্ছগৰাকীয়ে চিঞৰ বাখৰ কৰাত পলায়ন কৰে মেজিক চালকজনে। এই ঘটনাত গুৰুতৰভাৱে আহত হৈছে নাৰ্ছ আজিদা খানম। দেওবাৰে নিশা অভয়াপুৰীৰ পৰা আহি আছিল নাৰ্ছগৰাকী। এনেতো মূৰত এটা মাৰিছে আৰু পিছফালে এটা মাৰিছে মূৰত আৰু মুখত মানে চিল্লাৰ কাৰণে মুখত মাৰিছে। মূৰত আঘাত পাইছে নাৰ্ছ আজিদা খানমে। কেইবাটাও চিলাই পৰিছে নাৰ্ছগৰাকীৰ মূৰত। ইতিমধ্যেই আৰক্ষীয়ে মেজিক চালকক বিচাৰি অভিযান আৰম্ভ কৰিছে। নিশাৰ ভাগত সংঘটিত এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। কি কাৰণত নাৰ্ছগৰাকীক আক্ৰমণ কৰিলে সেয়া এতিয়াও পোহৰলৈ অহা নাই। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আজিৰে পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল ঐতিহ্যমণ্ডিত বৰপেটাহঁতৰ শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ। মন প্ৰাণ হৰিণীয়া হোলী গীতৰ গুঞ্জনত মুখৰিত সত্ৰনগৰীৰ আকাশ বতাহ। ৰাজ্যৰ আন আন প্ৰান্ততো দৌল উৎসৱৰ উৎসাহ। ৰং বিৰঙৰ আবিৰেৰে ভৰিছে বজাৰ। সোমবাৰৰ পৰা আৰম্ভ হ'ল মহাপ্ৰভু শ্ৰীকৃষ্ণৰ দৌল উৎসৱ। এই দৌল উৎসৱক লৈ ৰাজ্যৰ ভিন ভিন প্ৰান্তত পালন হৈছে আবিৰে প্ৰাণ চঞ্চলা কৰি তোলা এই উৎসৱ। এই দৌল উৎসৱক কেন্দ্ৰ কৰি উখল মাখল সত্ৰনগৰী বৰপেটা। বাইহাটা চাৰিআলিৰ মুকুন্দপুৰ সত্ৰতো চলিল দৌল উৎসৱৰ আয়োজন। বছৰৰ দৰে এইবাৰো মকন্দপুৰ সত্ৰই দৌল উৎসৱৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰিব ঘোষা যাত্ৰা। এইফালে শ্ৰীকৃষ্ণৰ দৌল উৎসৱক লৈ আনন্দিত হৈ পৰিছে গোৱালপাৰাবাসী। সমান্তৰালভাৱে ফাকুৱা খেলিবলৈ সাজু হৈছে ৰাইজ। বিভিন্ন ধৰণৰ ৰং সৰু ডাঙৰ ফিচকাৰীৰে ভৰি পৰিছে দোকানসমূহ। গোৱালপাৰাৰ দোকানসমূহত পুৱাৰে পৰা আবিৰ ফিচকাৰী কিনিবলৈ গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে। এয়া ৰহা বজাৰৰ পৰিৱেশ। ৰহাৰ বজাৰতো পৰিলক্ষিত হৈছে হোলীৰ কেইবাখনো বিপণী, য'ত ৰাইজে কিনিছে ৰং বিৰঙী ফাকুৱা আৰু বিভিন্ন মুখা। গহপুৰৰ দৈনিক বজাৰতো বিধে বিধে ফাকুৱা ফিচকাৰী। প্ৰতি কিলোগ্ৰাম ফাকুৱা গহপুৰত 100-200 টকা দৰত বিক্ৰী হৈছে। ইফালে শিৱসাগৰতো বিপণীসমূহত উপলব্ধ হৈছে নানা ৰঙী আবিৰ। ফাকুৱা খেলিবৰ বাবে এইদৰে ৰং কিনি সাজু হৈছে বিভিন্নজন। News18 অসম নৰ্থ ইষ্ট।
আনফালে আজিৰে পৰা আৰম্ভ হ'ল জামুগুৰিহাটৰ ঐতিহাসিক বাৰে চহৰীয়া ভাওনা মহোৎসৱ। ভাওনা মহোৎসৱক লৈ উথপ থপ হৈ পৰিছে জামুগুৰিহাট। প্ৰথম দিনাই উলিওৱা হ'ল বিশাল সাংস্কৃতিক শোভাযাত্ৰা। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ আজি প্ৰাইম টাইম 18ৰ পৰা। নমস্কাৰ। উদুলি মুদুলি জামুগুৰিহাটৰ পকামুৰা পথাৰ, দুশ ছাব্বিছ বছৰীয়া গৰিমাৰে মহিমামণ্ডিত উত্তৰ পাৰৰ অন্যতম পুৰণি অনুষ্ঠান বাৰেচহৰীয়া ভাওনা। আজিৰে পৰা আৰম্ভ হৈছে বাৰেচহৰীয়া ভাওনা। ভৰলীপৰীয়া ৰাইজৰ হিয়াৰামতো ঐতিহাসিক বাৰেচহৰীয়া ভাওনাস্থলী ৰঞ্জিত হ'ল লাখ লাখ ভক্তৰ পদতোলাৰে। উত্তৰ পূবৰ ভিতৰতে একক বৃহৎ এই বাৰেচহৰীয়া ভাওনা গুৰুজনাৰ আদৰ্শৰ অন্যতম চানেকি। সোমবাৰে বৰভগীয়া গাঁৱৰ নামঘৰৰ পৰা পবিত্ৰ গুণমালা আনি বাৰেচহৰীয়াৰ মূল মণ্ডপত প্ৰতিষ্ঠা কৰাৰ পিছতে মাংগলিক ৰীতি নীতিৰে শুভাৰম্ভণি হ'ল বাৰেচহৰীয়া ভাওনাৰ। কেইবা শতাধিক গায়ন বায়ন ভক্তপ্ৰাণ ৰাইজে বৰভগীয়া গাঁৱৰ পৰা শোভাযাত্ৰাৰে আদৰি আনিলে পবিত্ৰ গুণমালা। বৃষ্টিত কাৰ্য